Hi friends, welcome back to my channel. This is the Gamusa's Vlogs and Crafts. My name is Gamusa hoy aru ma apnar phuloi loi ahum vlogs, recipes, crafts, embroidery, stitching, mekhla sador itari bahut kiba kibi. Gotike mo dhuniya dhuniya video bilak upobhog koriboloi mo channel lo subscribe korilo. Logote protito video apnalke somporkoi sabole arambho korok. Friends, aji punor loisu Fulor Saneki, Jihokola Tatbuyase, Teluko Hubita Hobo, Aru Purobi Dolenamor, Ekorkimor, subscriber friend, a Pokhila Fulor Saneki, Videota, upload Koribule Kosile, Hekarne Moi, Apnalko, Babe, Logote Purobi, Babu Luya Hisu, Screenot, Etia Pokhila Saneki, Apnalke de Hiasse, Video Tour, Hekoloi, Apnalke, Arukataman, Belek Belek Fulor Design, Hibule Papo. যদি আপোনালোকৰ কিবা ৰিকুৱেষ্ট থাকে তেনেহলে মই আপোনালোকৰ ৰিকুৱেষ্ট বিলাক পূৰা কৰিবলৈ চেষ্টা কৰিম আপোনালকে মোক কমেন্ট বক্সত কলেই হ'ব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব সাবস্ক্রাইব কৰি বেল আইকন প্ৰেছ কৰি ৰাখিব মই মোৰ চেনেলৰ জৰিয়তে অকল সানেকিয়ে নানো ব্লগস ৰেচিপিছ ক্ৰাফ্টছ ইত্যাদি বহুত কিবা কিবি লৈ আহো আপোনালোকৰ বাবে লগতে বুয়া কাপোৰৰ ডিজাইনছ আৰু অনলাইন অৰ্ডাৰ কৰিব পৰা মেখেলা চাদৰ বা গহনাৰ ভিডিওস বিলাকো লৈ আহো যিবিলাক আপোনালোকে অনলাইনত অৰ্ডাৰ কৰিব পাৰিব আৰু আপোনালোকে ভিডিওটো আজি হেখলৈকে চাব যদি ভিউজ আহে তেনেহলে মই ইয়াতকৈও ভাল ভাল ফুলৰ ডিজাইন কালেক্ট কৰি আপোনালোকক আপলোড কৰিবলৈ চেষ্টা কৰিম তেনেহলে ফ্ৰেণ্ডছ আজিৰ ভিডিওটো আপোনালোকে হেখলৈকে চাই থাকক আজিৰ এই ডিজাইন বিলাকৰ ভিতৰত মই গোলাপ ফুলৰ আনিছো Pokhilar anisu, ketaman buta anisu, belek belek designer, aru ziman paisu, sorra, focus koi, photo vila, tuli apnalko, upload gurble, sesta koisu, apnalke jodi bhal lagise, a apnalko jodi bhal lagise, a designs vila, tenehole, apnalke video to post kori, screenshot rakhibo. Screenshot might hole apnaloke jodi craft ghorot tulibo bisare tenahole tuliboloi subidha hoy ebilak sok iman dhuniya koi ase apnaloke post kori dibo post kori screenshot eta rakhi thabo ba buar homoyoto tenake apnaloke zoom kori kori bobo paribo moi apnalokor babe aru eta missing kapuror collection or video hunkale ani asu jodi apnaloke sabo bisare tenahole mo channel lo etiye subscribe kori bell icon press kori all kori rakhibo lagibo jodi all kori rakhe হলে মই আপলোড কৰাৰ লগে লগে আপোনাৰ সৰত নোটিফিকেশন যাব আৰু নোটিফিকেশন যোৱাৰ লগে লগে ভিডিওটো ক্লিক কৰি আপোনালোকে চাব পাৰিব হেহে সাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব সাবস্ক্রাইব কৰিলে আপোনালোকে মোৰ ভিডিওস বিলাক চাই থাকিব পাৰিব মানে মোক কাখতে পাই থকাৰ যেন লাগিব নহয় জানো গতিকে আপোনালোকে ভিডিও বিলাক সদায় সম্পূৰ্ণকৈ চাব কিবা এটা বস্তু যদি খোৱা হয় হিকা হয় সুৱা হয় তেতিয়া আপোনালোকে প্ৰথমৰ পৰা যদি হেখলৈকে আটিকুৰি মাৰি চাই বা হিকি লয় জানি লয় তেতিয়া আপোনালোকে যিকোনো এটা কাম সম্পূৰ্ণকৈ কৰিব পাৰিব যদিহে আমি এখন সিনেমা চাব বিচাৰো সিনেমাখন আমি সম্পূৰ্ণকৈ প্ৰথমৰ পৰা হেখলৈকে চালেহে তাৰ হাৰমৰ্মটো যেনেদৰে বুজি পাওঁ তেনেদৰে ভিডিওস বিলাকো যদি আপোনালোকে প্ৰথমৰ পৰা হেখলৈকে চাই তেতিয়াহে কিবা এটা আমোদ পাব বুজিব আমি ইউটিউব ক্রিয়েটৰ সকলে আপোনালোকৰ বাবে প্ৰয়োজনীয় ভিডিও বিলাক লৈ আহোঁ যাতে আপোনালোকে কিবা এটা হিকক বুজক আপোনালোকৰ লাভ হওক সেই ভাবি ভিডিওস বিলাক লৈ আহোঁ আৰু আপোনালোকে যদি ভিডিওস বিলাক ভালদৰে তেনেকৈ চাই তেতিয়াহে কিবা এটা বুজিব আমাৰো সার্থক হোৱা যেন লাগে সেইকাৰণে আপোনালোকে আমাৰ কষ্টখিনিও এবাৰ ভাবিব কাৰণ আপোনালোকে যিসকল ভিউয়ার্স এটা চাই আছে আপোনালোকে জানেনে বাৰু আমি কিমান কষ্ট কৰি আপোনালোকৰ বাবে এটা এটা ভিডিও ৰেডি কৰো হেহে আপোনালোকে আমাৰ কষ্টখিনিক অকণমান গুৰুত্ব দিয়ক আৰু আমাৰ ভিডিওস বিলাক হেখলৈকে চাব যদি আপোনাৰ কোনোবা বন্ধু-বান্ধৱীয়ে তাত বৈ আছে নাইবা এনেকৈ ফুলৰ সানেকি বিচাৰি আছে তেওঁলোকক শ্বেয়াৰ কৰি দিব পাৰে কিয়নো আজিকালি গাঁওবিলাকতো এনেকুৱা ফুলৰ সানেকিবিলাক পাবলৈয়ে নাই মই যেতিয়া বিচাৰোঁ আপোনালোকৰ বাবে ভিডিওস বিলাক আপলোড কৰিবলৈ তেতিয়া মই বিচাৰিয়ে নাপাওঁ খুব কষ্ট কৰি আপোনালোকৰ বাবে এই সানেকিবিলাক মই সংগ্ৰহ কৰোঁ আৰু যিহেতু মই বৰকে তাঁত ববলৈ বা বোৱা কটাৰ লগত জড়িত হ'বলৈ নাপাওঁ যিহেতু মই স্কুল কলেজ এইবিলাকৰ লগত জড়িত থাকিব লাগে সেইকাৰণে মই
আপোনালোকৰ বাবে বহুত কষ্ট কৰিহে এটা ভিডিঅ' প্ৰস্তুত কৰোঁ। গতিকে ফ্ৰেণ্ডছ, এই কষ্টখিনিৰ আঁৰত লুকাই আছে আপোনালোকৰ মৰম। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই মই ভিডিঅ'চবিলাক বনাবলৈ পুনৰ প্ৰেৰণা পাওঁ। যদিও ভিউজ কম আহে, তথাপিও মই আপোনালোকৰ মৰমৰ বাবেই ভিডিঅ'চবিলাক আকৌ আপলোড কৰিবলৈ প্ৰেৰণা পাওঁ। সেয়েহে ফ্ৰেণ্ডছ, আপোনালোকে আমাৰ ভিডিঅ'চবিলাক সম্পূৰ্ণভাৱে চাব আৰু পাৰিলে শ্বেয়াৰ কৰিব, লগতে এটা কমেণ্ট কৰি যাব। কমেণ্ট কৰিলে বহুত ভাল লাগে, আপোনালোকৰ মতামতবিলাক আমি বুজিবলৈ পাওঁ। গতিকে আপোনালোকে ভিডিঅ'টো এতিয়া শেষলৈকে চাই থাকক। ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ শেষৰ ভাগলৈ মই বেলেগ বেলেগ কেইটামান ফুলৰ ডিজাইনছ আনিছোঁ আৰু ময়ূৰ চৰাইৰ ডিজাইনো আনিছোঁ। ময়ূৰ চৰাইৰ ডিজাইনবিলাক বহুত ধুনীয়া ধুনীয়া হয় আৰু মই এটা বিহুৰ সময়ত বিহুৱানত বুটা মানে চানেকী বাচিব পৰাকৈ ধুনীয়া চানেকী এখন আনিছোঁ। ভিডিঅ'টো শেষলৈ ভিডিঅ'টোত এড কৰিছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। ইয়াৰ মাজতো আপোনালোকে ধুনীয়া ধুনীয়া চানেকী দেখিব পাৰে, সেইকাৰণে চিধাই শেষলৈ স্কিপ কৰি শেষলৈ নগৈ আপোনালোকে প্ৰথমৰ পৰাই শেষলৈ চাই যাওক ভিডিঅ'টো আৰু লগতে চেনেললৈ ছাবস্ক্ৰাইব কৰি দিব। মোৰ চেনেলৰ জৰিয়তে আপোনালোকে ব্লগছ, ৰেচিপিজ, ক্ৰাফ্টছ ইত্যাদি বহুত কিবাকিবি ভিডিঅ' পাই থাকিব, গতিকে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। লগতে এটা লাইক কৰিব আৰু কমেণ্টো কৰিব। তেনেহ'লে মই বিশেষ নকওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। নমস্কাৰ।